চলিছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত আৰ জিক মেডিকেল কলেজ হাস্পাতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক তৃতীয় দিনাও চি বি আই জেৰা চলাই আছে ইপিনে চি বি আইৰ জিম্মাত থকা অভিযুক্ত সঞ্জয় ৰয়ৰ ঘৰত ফৰেনছিকৰ দলে চলাইছে অভিযান ঘটনা সন্দৰ্ভত বিজেপিৰ প্ৰাক্তন সাংসদ লকেশ চেটাৰ্জী আৰু দুজন বিশিষ্ট চিকিৎসকক চমন জাৰি কৰিছে কলকাতা আৰক্ষীয়ে চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সন্দৰ্ভত অপপ্ৰচাৰ কৰাৰ অভিযোগত আন সাতাৱন্নজনকো চমন দিছে কলকাতা আৰক্ষীয়ে আৰ জিক মেডিকেল কলেজ হাস্পতালৰ কৰ্তৃপক্ষৰ চূড়ান্ত গাফিলতিৰ ফলত জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগীৰ পিতৃ মাতৃৰ লগতে আৰক্ষীৰ তদন্তক লৈ অসন্তুষ্টী মহিলা চিকিৎসকগৰাকী পৰিয়াল দেশ কপাই যোৱা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ প্ৰতিটো শেহতীয়া খবৰ এতিয়া কেন্দ্ৰীয় চৰকাৰে বিচাৰিছে ৰাজ্য চৰকাৰক দুঘণ্টাৰ মূৰে মূৰে প্ৰতিটো খবৰ দিবলৈ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে আনহাতে শেহতীয়াকৈ ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি পশ্চিমবংগৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে বাতিল কৰিলে বিৰাল্লিছগৰাকী চিকিৎসকৰ বদলিৰ নিৰ্দেশ

থাকলে আজ পর্যন্ত ডিপার্টমেন্ট আমাদের সঙ্গে কোনো কথা বলে আজকে দিন হয়ে গেল ডিপার্টমেন্ট যাদের দায়িত্বে আমি মেয়েটাকে ওখানে আমার মেয়ে যে অবস্থা আছে ওই অবস্থাতেই আমি একবার মুখ দেখতে চাই না ওখানে তদন্ত চলছে তদন্ত চলুক আপনারা তো রয়েছেন আমি একবার মেয়ের মুখটা দেখবো তাও বলছি যেতে দেওয়া যাবে দুহেজাৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচনত গোলাঘাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে অসম কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈ বৰ্তমানৰ বিজেপি নেত্ৰী তথা ৰাজ্য বিত্তমন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে দুহেজাৰ ছাব্বিছত নিৰ্বাচন খেলিবলৈ সাজু হোৱা গৌৰৱ গগৈয়ে অৱশ্যে এই কথা এতিয়াই ৰাজহুৱা কৰাৰ পৰা বিৰত আছে ইয়াৰ পৰিৱৰ্তে আজি সাংবাদিকৰে হোৱা বাৰ্তালাপত দলে য'ত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়ে তাতেই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য কৰিছে দলে দিলে জালুকবাৰীতো প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু বুলি উল্লেখ কৰে গৌৰৱ গগৈ মই মোৰ লৈ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চা মানে পিছত গৈ কি হব ময়ো ক'ব নোৱাৰো এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট তাৰপিছত চৰ্চা হৈছিলে ডেৰ লাখ পৰা হাৰিম নে তিন লাখ পৰা হাৰিম এইখিনি চৰ্চা লৈ মানে মোৰ একো নাই মানে মোৰ কবলৈ একো নাই মোৰ সম্পৰ্ক একো নাই দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম যদি দলে জালি কাইলৈ যদি কয় যে জক্ষলাবন্ধ খেলিব কি আমাৰ জালুবাৰী খেলিব লাগে জালুকবাৰী লৈ গুচি যাম কিনো আছে আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সেই অধুৰা সপোন প্ৰায়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য শুৱালকুছিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মা মনসাৰ আশীষ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে শুৱালকুছিত আয়োজন কৰা হৈছে মা মনসা পূজা মুখ্যমন্ত্ৰীৰ লগতে থাকে ছত্তিশগড়ৰ ৰাজ্যপাল এটা ঘৰুৱা ব্যক্তিগত অসুবিধাৰ বাবে অহা দহ দিন মই মন্দিৰত যাব নোৱাৰোঁ কিন্তু তথাপিতো দূৰৰ পৰাই আহি মা মনসা পূজা ঐতিহাসিক পূজা ওচৰত প্ৰাৰ্থনা কৰিলো আৰু উন্নতি সমৃদ্ধি কামনা কৰিলো ইফালে মুখ্যমন্ত্ৰীৰ সম্পত্তিক লৈ গৌৰৱ গগৈয়ে কৰা মন্তব্যৰ ওপৰতো মত ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে নিৰান্নব্বৈ শতাংশ সম্পত্তি গৌৰৱ গগৈৰ নামত দিব বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে থাকিব লাগে একদম চিন্তা কৰিব নালাগে চবৰে ভাল নিৰা বাকী নিৰান্নব্বৈ শতাংশ মই তেওঁৰ নামত আজিয়ে দি দিলো আজি পহিলা ভাদ ভক্তিৰ সদ বিলীন হৈছে সমগ্ৰ ৰাজ্য ৰাজ্যৰ সত্ৰ নামঘৰসমূহত আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰা আঠখেলীয়া নামঘৰত আজিৰে পৰা আৰম্ভ মা যোৰা চাৰি প্ৰসংগীয় নাম সত্ৰ নগৰী মাজুলীত আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ মাজুলীৰ প্ৰায় তিনি শতাধিক নামঘৰ আৰু প্ৰতিখন সত্ৰতে আৰম্ভ হৈছে নাম প্ৰসংগ মাজুলীৰ ঐতিহাসিক উত্তৰ কমলাবাৰী সত্ৰ ভোগপুৰ সত্ৰ দক্ষিণপাট সত্ৰকে ধৰি বিভিন্ন সত্ৰত আৰম্ভ হৈছে নাম প্ৰসংগ পুৱা ভাগৰে পৰা নাম প্ৰসংগ আৰম্ভ হৈছে সত্ৰ অনুষ্ঠানসমূহৰ লগতে নামঘৰসমূহত পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু নামঘৰ আৰু সত্ৰ কৰ্তৃপক্ষ আনহাতে সত্ৰ নগৰী বৰপেটা আৰু নগাঁৱৰ নামঘৰসমূহতো আৰম্ভ হৈছে মাহ জোৰা চাৰি প্ৰসংগীয় নাম কলিয়াবৰৰ ভঁৰালী নামঘৰৰ পৰা দিবাকৰ দাসক প্ৰতিবেদন আগ্ৰহ পবিত্ৰ ভাদ মাহ আজিৰ পৰা আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ ঐতিহ্য মণ্ডিত ভৰালী নামঘৰত আৰু হৰি নামৰে মুখৰিত হৈছে এতিয়া ভঁৰালী নামঘৰ আৰু বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে এতিয়া ভঁৰালী নামঘৰ আৰু পৰিৱেশ দেখুৱাম এই মুহূৰ্তত ভৰালী নামঘৰত নাম প্ৰসংগ চলি আছে আজি যিহেতু পঢ়ি এই যিহেতু পহিলা ভাদৰ এই পহিলা ভাদতেই দেখা গৈছে বিভিন্ন ঠাই ভক্ত সমাগম হৈছে এই ঐতিহ্য মন্দিৰৰ ভৰালী নামঘৰত আৰু বিভিন্ন ঠাই ভক্ত দৰ্শনাৰ্থী আহিছে হৰি নামৰে মুখৰিত হৈছে ভৰালী নামঘৰ যিহেতু পবিত্ৰ ভাদ মাহ আৰু আজিৰ পৰা সমগ্ৰ ৰাজ্যৰ নামঘৰ সত্ৰসমূহে নাম প্ৰসংগ প্ৰসংগৰে মুখৰিত হৈ পৰিব আৰু আজি পহিলা ভাদ আৰু ভাদ পবিত্ৰ ভাদ মাহক এনেদৰে না হৰি নাম কীৰ্তনৰে মুখৰিত হৈছে আৰু আমি ভৰালী নামঘৰৰ পৰিৱেশ দেখুৱাইছোঁ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ আৰু যিহেতু আজিৰে পৰা ইয়াত বিভিন্ন ঠাইত বিভিন্ন ঠাই ভক্ত দৰ্শনাৰ্থী ইয়ালৈ আহিছে ভগৱানৰ শ্ৰীচৰণত সেৱা আগবঢ়াবলৈ আৰু তেওঁলোকৰ মনোবাঞ্ছা পূৰণ কৰাৰ অৰ্থে ইয়ালৈ আহিছে যিহেতু এক লোক বিশ্বাস আছে ভৰালী নামঘৰলৈ অহা ভক্তসকলৰ এটা লোকবিশ্বাস আছে ইয়াত সেৱা বা ৰূপ বন্তি আগবঢ়ালে মনোবাঞ্ছা পূৰ্ণ হয় আৰু দেখুৱাইছে এই মন্দিৰৰ ঐতিহ্য এটা এটা তুলসী সূতা এই তুলসী সূতাৰ এক ঐতিহ্য আছে ভৰালী নদীয়ে নাম কৰা তুলসী সূতা আজিও সেই তুলসী সূতাটো এনেদৰে এনেদৰে সযতনে ৰখা হৈছে আৰু যিহেতু নামঘৰ পৰিচালনা সমিতিৰ এজন লোক আছে আমি পোনে পোনে তেওঁৰ পৰা কিছু মন্তব্য ল'ম যিহেতু আজি পবিত্ৰ ভাদ ভাদ মাহ আৰম্ভ হৈছে বিভিন্ন ঠাইত আমি আমাৰ নাম ভয় নামঘৰ ঐতিহ্যপূৰ্ণ ভয় নামঘৰত আমি নাম প্ৰসংগ আৰম্ভ হৈছে আজিৰ পৰা আমাৰ যদি আমাৰ নাম প্ৰসংগ হয় ইয়াত বিভিন্ন প্ৰান্তৰ ভক্তসকলে শৰাই খৰি তাত তেল বন্তি ধূপ ধুনীয়াক আদি কৰি মনৰ বিলাকৰ ক্ষেত্ৰত সমস্যা সি আঁতৰ কৰি সনাগত হয় আৰু তেওঁ এখনত যি যি মনস্থ দেখুৱাই ধৰিছে সেই সেই মনস্থখিনি পুণ্য হৈ দিনাই বৈকুণ্ঠত প্ৰভুৰ বন্তিবলৈ আহিবৰ কাৰণে প্ৰভুৰ আমি আশ্বয়ছোঁ আৰু সেয়েহে প্ৰভু আপোনাৰ কৰ্মভাগ কৰিবলৈকে আমি আগবাঢ়ি আহিছোঁ গতিকে ইয়াতে বিভিন্ন প্ৰান্তৰ ভক্ত ভক্তসকলে যেনে কোনো আপদৰ ভাগি নোহোৱাকৈ আপদ কোনো বিপদৰ নোহোৱাকৈ আগন্তুক গছতো সকলোৱে পৰমায় সভা কৰি প্ৰভুৰ যশস্বভাই সিৰসীসকলৰ সবাৰো মনোক কামনা পূৰ্ণ কৰি বৈকুণ্ঠত দিনাই প্ৰভুৰ বন্তিগত বকুণ্ঠক শক্তি দিয়ক সবাত সেই ৰূপদাস লৈ আমি তেখেতৰ ওচৰত আশ্ৰয় বিচাৰি তেখেতৰ ওচৰতে শৰণত হৈ তেখেতৰ কৰ্মভাগ কৰাইছে আজিৰ পৰা আজিৰ পৰা নাম প্ৰসংগ উদ্ধ কৰিবৰ কাৰণে ৰাইজক হেৰি একত্ৰিত হৈছে আৰু নাম প্ৰসংগ বৰ্তমান চলি আছে গতিকে আমাৰ এই তেখেতৰ ওচৰত এই আমাৰ প্ৰাৰ্থনা শেষ কৰিছোঁ ভাদ মাহৰ পহিলা দিন উপলক্ষে হৰি নামৰ ধ্বনিৰে গুঞ্জৰিত হৈছে কলিয়াবৰ ঐতিহ্যমণ্ডিত ভঁৰালী নামঘৰ ইতিমধ্যে আমি সেয়া দেখুৱালোঁ আৰু নাম প্ৰসংগও চলিছে সেয়াও আমি দেখুৱাইছোঁ অন্য খবৰৰ মাজলৈ এতিয়া আহিছোঁ শক্তি বিভাগৰ বিৰুদ্ধে এতিয়া ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে বিদ্যুৎ যোগানৰ চৌব্বিছ ঘণ্টা বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ লগত বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে শনিবাৰে দিনটোত বিভিন্ন প্ৰান্তত ৰাইজে সাব্যস্ত কৰিছিল প্ৰতিবাদ এফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰাজ আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণ বজাৰস্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আছোঁৱে বাহিৰ কৰে বিক্ষোভ কাৰ্যসূচী স্মাৰ্ট মিটাৰৰ যি আতিশাৰ্য তাৰ লগে লগে বিদ্যুৎ মাচুল দৈনিক যি বৃদ্ধি আৰু অসমত বিদ্যুৎ যি নিয়মীয়াকৰণৰ দাবীত আমি সদৌ অসম ছাত্ৰ সন্থা আপনত আমি সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাই আজি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছো এইখন চৰকাৰে অসমৰ সৰ্বোস্ত জনসাধাৰণক জীয়াটো ভোগাইছে স্মাৰ্ট মিটাৰৰ নামত আজি অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰত্যেক ঘৰে ঘৰে তেওঁলোকে বিদ্যুৎ অনিয়মীয়াভাৱে বা বিদ্যুতৰ মাছো লোৱা নিয়মীয়াভাৱে আজি প্ৰত্যেকখন ঘৰ আজি প্ৰতিশোধ কৰিবলগীয়া হৈছে আৰু সেইকাৰণে আমি ছাত্ৰ সন্থাই আজি ক'ব বিচাৰিছোঁ যে স্মাৰ্ট স্মাৰ্ট নামটোৰ জৰিয়তে যিখন অসমত আজি বিদ্যুৎ যোগান যোগানৰ ক্ষেত্ৰত এইখন চৰকাৰ চূড়ান্ত ব্যৰ্থ হৈছে বিদ্যুৎ বিভাগটো ব্যৰ্থ হৈছে তাৰপিছত তেওঁলোকে স্মাৰ্ট মিটাৰ লগাই তেওঁলোকে যি ধৰণৰ দৈনিক প্ৰত্যেকখন ঘৰৰ পৰা অবৈধভাৱে ধন সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অচিৰেই এই স্মাৰ্ট মিটাৰ আমি বন্ধ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আমি দাবী জনাইছো স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰত আচলতে এনেকুৱা আপোনাৰ সাধ্য অনুসাৰে আপুনি আপোনাৰ ভঁৰালত ধান কিছুমান জমা কৰি ৰাখিছে আৰু এ পি ডি চি এল বা ৰাজ্য চৰকাৰে কি কৰে তেওঁলোকৰ ভোক অনুযায়ী নিগৰণিৰ নিচিনাকৈ আচলতে তেওঁলোকৰ আপোনাৰ ভঁৰালৰ পৰা ধানবোৰ খাই থাকে গতিকে এই যিবোৰ আচলতে ৰাজ্য চৰকাৰে এ পি ডি চি এলৰ দ্বাৰা স্মাৰ্ট মিটাৰ ঘৰে ঘৰে দি আচলতে স্মাৰ্টলি ডকাইতি কৰাৰ এক ব্যৱস্থা কৰিছে এইটো আচলতে বন্ধ কৰিব লাগে ইতিমধ্যে সমগ্ৰ ৰাজ্য জুৰি স্মাৰ্ট মিটাৰৰ ওপৰত আচলতে প্ৰতিবাদ হৈছে আমি অসমীয়া যুৱ মঞ্চ ইয়াৰ তীৱ ভাষাৰে প্ৰতিবাদ কৰিছোঁ আৰু আমি সকীয়াই দিছোঁ যে সাধাৰণ জনগণে স্মাৰ্ট মিটাৰৰ আচলতে বিষয়টো খুব ট্ৰাঞ্চপাৰেণ্টলি বুজিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰক অন্যথা কিন্তু মানুহৰ ঘৰে ঘৰে গৈ আমি স্মাৰ্ট মিটাৰবোৰ ভাঙি পেলাবলৈ আমি বাধ্য হ'ম স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা বেছি অসুবিধা হৈছে আমাৰ আমি এতিয়া ৰিচাৰ্জ কৰিব লাগে আগতে আমি দুইশ তিনিশ টকাত চলি গৈছিলোঁ এতিয়া কেৰাচিন তেলৰো দাম বঢ়াই দিছে আৰু আমাৰ হাজিৰা কৰি খোৱা মানুহ ৰিচাৰ্জটো মাহে মাহে ভৰা অসুবিধা আগতে এমাহ কিবা একে কামত যাব নোৱাৰিলে আমি বিল দিব নোৱাৰিলে কাৰেণ্টটো আছিলে পিছৰ মাহত বিলটো দি দিছিলোঁ আগতে মাহত আমাৰ দুটা ফেন টিভি আৰু তিনি চাৰিটা লাইট আমি জ্বলাইছিলোঁ আমাৰ দুইশ আঢ়ৈশ টকা আহিছিলে এতিয়া আমি হাজাৰ টকা ভৰাবই লাগে মাহটো নাযায় তথাপিতো আৰু কাৰেণ্ট নাথাকে কাৰেণ্ট দিনটো তিনি চাৰি ঘণ্টাৰ কাৰণ নাথাকে স্মাৰ্ট মিটাৰ লগোৱা পৰা বহুত অসুবিধা হৈছে কাৰণ কেলৈ এতিয়া চোৱা আমাৰ অকণমান যদি আমাৰ তিনিচুকীয়াত বা য'তে অসমতে হওক হয় অকণমান বৰষুণ দিয়াৰ লগে লগে আমাৰ কি হয় কাৰেণ্টটো কাটি দিয়ে কাৰেণ্টটো কাটে কাটি দিনটো কেতিয়াবা দুদিন কাটি দিব কেতিয়াবা তিনিদিন কাটি দিব কেতিয়াবা মানে তিনি ঘণ্টা চাৰি ঘণ্টাও নাহে আজি আমি সেই কাৰেণ্টটো নাথাকোঁতে আমি আমাৰ ৰেচনৰ দোকানত কেৰাচিন তেল দিছিলে কেৰাচিন তেলটো আজি লুপ্ত কৰি দিলে লুপ্ত কৰি পিনি প্ৰাইভেটত বাহিৰত বিক্ৰী কৰি আছে নব্বৈ টকা এশ টকা লিটাৰকৈ কাৰণ কেলৈ আপজি দুখীয়া মানুহক দিয়া বস্তুখিনি বাহিৰত কিয় বিক্ৰী কৰিব লাগে আজি দুশ টকা পইচা আমি ৰিচাৰ্জ পেলাই দুদিন নাপালোবি আমি এতিয়া ফেন হোচাৰ ভয় লাগে কেলৈ কাইলৈ ৰিচাৰ্জ যদি কাটি দিয়ে আমি পোহৰ ক'ৰবাত পাম আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বিশেষ কথা আমি দুখীয়া মানুহ আমাৰ ল'ৰা ছোৱালী পঢ়াবই লাগিব যি কৰি হ'লেও সেইকাৰণে মই যদি দুখীয়া মানুহৰ যদি এই অসম চৰকাৰ বিজেপি চৰকাৰে যদি দুখীয়া যদি মূল্য বুজি পায় তেতিয়াহ'লে আগৰ মিটাৰটো দিব লাগে এতিয়া স্মাৰ্ট মিটাৰটো এৰুৱাই লৈ যাব লাগে বুলি মই ক'ব বিচাৰোঁ মানকাছৰ পৰা চাহ জাহন আলীৰ এক প্ৰতিবেদন আগবঢ়াম ৰাজ্যত স্মাৰ্ট মিটাৰৰ নামত জলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক শক্তি বিভাগে শক্তি দেখুৱাইছে স্মাৰ্ট স্মাৰ্ট মিটাৰত ইতিমধ্যে ৰাজ্য জুৰি কিন্তু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে শেহতীয়াকৈ দেখা গৈছে দক্ষিণ মানকাছৰ জিলাতো যি স্মাৰ্ট মিটাৰ লগাইছে শক্তি বিভাগে স্মাৰ্ট মিটাৰত কিন্তু দেখা গৈছে সময়ত বিল আহিব লাগে দুশ টকা সেই সময়ত ছশ আঠশ টকা মই সৈতে স্থানীয় ৰাইজ আছে মই কথা পাতিবলৈ যত্ন কৰিম যিহেতু স্মাৰ্ট মিটাৰৰ নামত বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে সেই সময়ত কি ক'ব স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কি ক'ব আজি চাওক স্মাৰ্ট মিটাৰ দিছে এইটো আমি চৰকাৰক ধন্যবাদ জনাইছোঁ কিন্তু স্মাৰ্ট মিটাৰৰ জৰিয়তে যে ৰাইজক ৰামথকন দি আছে আৰু ৰাইজক যে শোষণ কাৰ্য চলাই আছে এয়া কিন্তু বৰ নিন্দাজনক ঘটনা এই ঘটনা আমি অসম চৰকাৰক ধিক্কাৰ দিছোঁ আৰু গৰিহণা দিছোঁ স্মাৰ্ট মিটাৰৰ জৰিয়তে আজি আমাৰ ৰাইজৰ কোনো ধৰণৰ সুবিধা হোৱা নাই স্মাৰ্ট মিটাৰৰ জৰিয়তে আমাৰ ৰাইজৰ কেৱল ক্ষতিহে হৈছে আজি চাওক ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত আজি কি কৰিছে চৰকাৰে তিনিশ চাৰিশকৈ বিদ্যুৎ ইউনিট ফ্ৰী দিছে কিন্তু আমাৰ অসমত এক ইউনিট বিদ্যুতো ফ্ৰী দিয়া নাই আজি এনেক অবস্থা দক্ষিণ হালমারা মানকাশর জেলা এখন ভিতর দুখিয়া জেলা আর এই অঞ্চলের মানুষব দুখিয়া মানুষ কিন্তু সরকারে কি করেছে বিদ্যুতের জড়িয়ে স্মার্ট মিটারের জড়িয়ে আমার সাধারণ রাইজক লুণ্ঠন রাজ করে আছে আজি চাওক স্মার্ট মিটারের জড়িয়ে সাধারণ রাইজের কোনো সুবিধা হওয়া নাই কেবল ক্ষতিই হয়েছে স্মাৰ্ট মিটাৰৰ জৰিয়তে যদি আমাৰ কিবা সুবিধা হ'লেহেঁতেন তেনেহ'লে আমি চৰকাৰক ধন্যবাদ জনালোহেঁতেন কিন্তু বিদ্যুৎ বিভাগে এটা মানে অপকৰ্ম এটা কাম কৰিছে বিদ্যুৎ বিভাগৰ কোনো ধৰণৰ যোগ্যতা নাই আজি বিদ্যুৎ বিভাগৰ যদি এনেকুৱা যোগ্যতা থাকিলেহেঁতেন তেনেহ'লে অসমৰ মানুহক লৈ কিবা এটা চৰ্চা চিন্তা কৰিলেহেঁতেন উন্নতিৰ হকে কাম কৰিলেহেঁতেন আজি বিদ্যুৎ মন্ত্ৰী নন্দিতা গাৰ্লোচাতে কেতিয়া কি কৰিছে অসমৰ ৰাইজৰ হৈ আমাৰ দক্ষিণ আলমৰা মানকাচৰ জিলাটো নহয় অসমৰ মানে বিভিন্ন জিলাত এতিয়াও বিদ্যুতৰ সমস্যা সমাধান কৰিব পৰা নাই এই ক্ষেত্ৰত চৰকাৰ ব্যৰ্থ হৈছে চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ গৰিহণা দিছোঁ আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি স্পষ্টভাৱে অসম চৰকাৰ আৰু আমাৰ জিলা প্ৰশাসনক আহ্বান জনাইছোঁ যে আমাৰ দক্ষিণ আলমৰা মানকাচৰ জিলাত বিদ্যুতৰ কাৰ্যালয় এটা আমাৰ তিনিটা কাৰ্যালয় হ'ব লাগে এটা হ্ৰদৰ হাঠিঙ মাৰি থ'ব লাগে এটা বাগা ভাৰাত হ'ব লাগে যিটো বিল কেনেকুৱা আহে বিলটো এওঁলোকে কি স্মাৰ্ট মিটাৰৰ জৰিয়তে এমাহত যদি বিল আহে এশ বিছ টকা নেক্সট মাহত বিল আহে পাঁচশ টকা হাজাৰ টকা এইটো কেনেকুৱা কথা এনেকুৱা মানে লুণ্ঠন ৰাজ মানে অসমত কোনো চৰকাৰে চলাব নাই যিটো আজি হিমন্ত চৰকাৰে চলাই আছে আজি মানুহক মানে

strong money might and steel